নমস্কাৰ এই মুহূৰ্তত আন এটা খবৰ লৈ আহিছো আজি বছৰটোৰ অন্তিমটো চন্দ্ৰগ্ৰহণ কাৰ্তিক পূৰ্ণিমা আৰু গুৰু নানক জয়ন্তীৰ ক্ষণত এই চন্দ্ৰগ্ৰহণ দেখিবলৈ পোৱা যাব 4 ঘণ্টা 18 মিনিট 11 ছেকেণ্ডলৈ থাকিব এই চন্দ্ৰগ্ৰহণ আমি জনাই আছো আজি হৈছে বছৰটোৰ অন্তিমটো চন্দ্ৰগ্ৰহণ কাৰ্তিক পূৰ্ণিমা আৰু গুৰু নানক জয়ন্তীৰ শুভ ক্ষণত এই চন্দ্ৰগ্ৰহণ দেখিবলৈ পোৱা যাব 4 ঘণ্টা 18 মিনিট 11 ছেকেণ্ডলৈ হ'ব এই চন্দ্ৰগ্ৰহণ আৰু 1:04 পৰা আৰম্ভ হৈ সন্ধ্যা 5:22 অন্ত পৰিব আৰু এয়া হৈছে ভাৰতীয় সময় ভাৰতত কিন্তু দৃশ্যমান নহ'ব এই চন্দ্ৰগ্ৰহণ অষ্ট্ৰেলিয়া উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা ইউৰোপ আটলাণ্টিক মহাসাগৰৰ উপৰিও এছিয়াৰ বিভিন্ন প্ৰান্তত দৃশ্যমান হ'ব এই চন্দ্ৰগ্ৰহণ আৰু আজিৰ যি চন্দ্ৰগ্ৰহণ এই চন্দ্ৰগ্ৰহণ হৈছে উপচয়া চন্দ্ৰগ্ৰহণ আমি জনাইছো আজি হৈছে বছৰটোৰ অন্তিমটো চন্দ্ৰগ্ৰহণ নিশাৰ আকাশত দৃশ্যমান হ'ব বছৰটোৰ অন্তিমটো চন্দ্ৰগ্ৰহণ 4 ঘণ্টা 18 মিনিট 11 ছেকেণ্ডলৈ থাকিব এই চন্দ্ৰগ্ৰহণ আৰু দুপৰীয়া ভাৰতীয় সময় অনুসৰি দুপৰীয়া 1:04 আৰম্ভ হৈ অন্ত পৰিব সন্ধ্যা 5:22 ভাৰতত দৃশ্যমান নহ'ব এই চন্দ্ৰগ্ৰহণ অষ্ট্ৰেলিয়া উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা ইউৰোপ আটলাণ্টিক মহাসাগৰৰ উপৰিও এছিয়াৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা যাব এই চন্দ্ৰগ্ৰহণ চন্দ্ৰগ্ৰহণ হৈছে এটা প্ৰাকৃতিক ঘটনা বিভিন্ন সময়ত এই চন্দ্ৰগ্ৰহণক লৈ বিভিন্ন বিশ্বাস দেখিবলৈ পোৱা যায় পৃথিৱীয়ে নিজ কক্ষপথত সূৰ্যৰ চাৰিওফালে ঘূৰে আৰু চন্দ্ৰই নিজ কক্ষপথত পৃথিৱীৰ চাৰিওফালে ঘূৰে আৰু এনেদৰে ঘূৰি থাকোঁতে সূৰ্য পৃথিৱী আৰু চন্দ্ৰ যেতিয়া একেৰেখাত উপনীত হয় আৰু তেতিয়াই সূৰ্য পৃথিৱী আৰু চন্দ্ৰ একেৰেখাত উপনীত হ'লে পৃথিৱীৰ চাহ চন্দ্ৰৰ পৃষ্ঠত পৰে ফলত পৃথিৱীৰ পৰা চন্দ্ৰটো কিছু সময়লৈ নেদেখা হৈ পৰে আৰু ইয়াকে চন্দ্ৰগ্ৰহণ বুলি কোৱা হয় যিহেতু দুপৰীয়া 1:04 পৰা সন্ধ্যা 5:22 দেখিবলৈ পোৱা যাব এই চন্দ্ৰগ্ৰহণ যাৰ বাবে আচলতে ভাৰতত দৃশ্যমান নহ'ব এই উপচয়া চন্দ্ৰগ্ৰহণ অষ্ট্ৰেলিয়া উত্তৰ আমেৰিকাৰ লগতে এছিয়াৰ বিভিন্ন প্ৰান্তত এই চন্দ্ৰগ্ৰহণৰ দৃশ্য প্ৰত্যক্ষ কৰিবলৈ পোৱা যাব কিন্তু ভাৰতবাসীয়ে প্ৰত্যক্ষ কৰিবলৈ নাপাব এই চন্দ্ৰগ্ৰহণ কাৰ্তিক পূৰ্ণিমা আৰু গুৰু নানকৰ জয়ন্তীৰ যিহেতু আজি ক্ষণ আৰু সেই ক্ষণতে বছৰটোৰ অন্তিমটো চন্দ্ৰগ্ৰহণ দেখিবলৈ পোৱা যাব আকাশত আৰু চন্দ্ৰগ্ৰহণক লৈ বিভিন্ন ধৰ্মীয় বিশ্বাস থকা দেখিবলৈ পোৱা যায় কোনো কোনোৰ মতে যদিও অন্ধবিশ্বাস কোনো কোনোৰ মতে কিন্তু বৈজ্ঞানিক দৃষ্টিভংগী আছে এই ধৰ্মীয় বিশ্বাসসমূহত আমি জনাইছোঁ দেশবাসীয়ে কিন্তু বছৰটোৰ যিটো অন্তিম সূৰ্য চন্দ্ৰগ্ৰহণ এই চন্দ্ৰগ্ৰহণক দেশবাসীয়ে দেখিবলৈ নাপাব প্ৰত্যক্ষ কৰিবলৈ নাপাব উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা অষ্ট্ৰেলিয়া ইউৰোপ আটলাণ্টিক মহাসাগৰৰ লগতে এছিয়াৰ বিভিন্ন প্ৰান্তৰ লোকসকলে কিন্তু প্ৰত্যক্ষ কৰিব পাৰিব এই চন্দ্ৰগ্ৰহণ আৰু বিয়লি 1:04 আৰম্ভ হৈ সন্ধ্যা 5:22 অন্ত পৰিব এই বছৰটোৰ অন্তিমটো চন্দ্ৰগ্ৰহণ আমি চানিজৰ দৰ্শকসকলক জনাইছো আজি আকাশত দেখিবলৈ পোৱা যাব 2020 বৰ্ষৰ অন্তিমটো চন্দ্ৰগ্ৰহণ আৰু এই চন্দ্ৰগ্ৰহণৰ সময়সীমা 4 ঘণ্টা 18 মিনিট 11 ছেকেণ্ড যিহেতু আজি কাৰ্তিক পূৰ্ণিমা আৰু গুৰু নানক জয়ন্তী আৰু কাৰ্তিক পূৰ্ণিমা আৰু গুৰু নানক জয়ন্তীৰ ক্ষণতে এই চন্দ্ৰগ্ৰহণ দেখিবলৈ পোৱা যাব আৰু দুপৰীয়া 1:04 আৰম্ভ হ'ব চন্দ্ৰগ্ৰহণ লগতে অন্ত পৰিব 5:22 যাৰ বাবে আচলতে ভাৰতত দৃশ্যমান নহ'ব এই চন্দ্ৰগ্ৰহণ আৰু বিশ্বৰ বিভিন্ন প্ৰান্তত প্ৰত্যক্ষ কৰিবলৈ পাব বছৰটোৰ অন্তিমটো চন্দ্ৰগ্ৰহণ আৰু আজিৰ এই চন্দ্ৰগ্ৰহণক উপচয়া চন্দ্ৰগ্ৰহণ বুলি কোৱা হৈছে আৰু 3:13 অধিক প্ৰভাৱ পৰিব এই চন্দ্ৰগ্ৰহণৰ আৰু গ্ৰহণৰ অন্ত পৰিব সন্ধ্যা 5:22 এয়া হৈছে ভাৰতীয় সময়